আমি দুটা ধুই দিম নহয় পানী কেনেকে বাঢ়ি আহিছে ব্ৰহ্মপুত্ৰ বোলে জাজিব পালেহি অকল তাই অকল সেইটো কথাই ৰচোন এইখিনি অকল ককাইটো সহায় কৰিব নোৱাৰা নেকি বাৰু এইখিনি তই অকল সহায় কৰি দিয়ে আৰু তাৰপিছত একেবাৰে কামত হেৰি কৰি থাকোঁ কামত দেই বহাটো মোক লাগিছে নি এনেকুৱা বল ইয়াত কৰিব এতিয়া গম পানে এই বেছি দূৰ নাযাবি বল বল আমি কিবা এটা খাওঁ বল নিজে গম পোৱা নাই মই ল'ৰা নে ছোৱালী এই বলচোন বৰ ককাইৰো সহায় কৰিলে কি হ'ব তোৰ আগৰ লাগিছে আচাৰ বটলটো ৰ'দত দিলি নাই বল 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 কথা এটা কওঁ কি কথা ক এনেকে মোলাবাক ভাল পাতিব নালাগে একেবাৰে বিয়া পাতি লৈ কি মানুহে গম পালে বিয়া পাতি লৈ গুচি আহ এনেকে ভাল পাতি আৰু তাই হেনো দুবছৰতে পঢ়িব তাৰপিছতে মোলৈ আহিব গম পালি না পঢ়াবলৈ পাওঁ কি কথা ক'বলৈ আহিছ মোলাক মই বিয়া পাতি নিলে তাই পঢ়িবলৈ নাপাব নহয় কেনেকে পঢ়াম বাৰু কচোন তাই মোক মুখৰ পিঠে পিঠে ঘূৰি ফুৰিব লাগিব পিছে পিছে তাই কথা চিন্তা কৰিলি মই যে পঢ়ি আছো মোক যে দেখোন ৰাতিপুৱা বাৰ দেখোন ৰক্ষণত ঘূৰাই ঘূৰাই দেখোন একেবাৰে চৈ চাইজনী নিচিনা কৰি পেলাইছে কি হ'ল না সহায় কৰি দিছ মোক আৰু ককাইটো লগৰ ছোৱালী ৰুমতে সোমাই সোমাই ক্ৰীম সানি পিনে বগা হৈছে তই মোক কি কৈছ দিনৰ দিনটো ৰ'দত ঘূৰাই ঘূৰাই কোলাহে কৰিছ তই মুখৰ চেহেৰা আৰু এই ৰঙক লৈ পিনি গৌৰৱ কৰিলে নহ'ব কষ্ট কৰিব লাগিব তেতিয়াহে পইচা পাবি গম পালি হা মহৰ পাছত ঘূৰি ফুৰিব নোৱাৰ নহয় মহৰ পাছত ঘূৰি ফুৰিব না মোৰ লগত কেইটানো ককাই ভাই আছে মোৰ লগত ঘূৰি ফুৰিবলৈ হা তোক সেইকাৰণে মই লৈ থাকোঁ মই সেইটো কাৰণে তোৰ পাছত ঘূৰিছোঁ তোৰ মুখলৈ চাই ব'ল সেইটো যদি জানো তেতিয়াহ'লে তই ইমান লেকচাৰ মাৰি আছ কেলে ব'ল ভোক লাগিছে ব'ল ভাত দেখে মই নহ'লে গ'ল ক'ৰবাত পাবগৈ এতিয়া মই গাঁৱলৈ গৈছোঁ মানুহৰ পৰা মই যাব পৰা নাই ইটোৱে কৈছে সিটোৱে কৈছে ইজনীয়ে কৈছে সিজনীয়ে কৈছে তেলীয়াখনো তাই ভাল পায় মা বাপে সন্মান এই ওপৰ চেঙত তুলি দিলিগৈ তাইক ইমান ক তাই ভাল পাইছে ক'ত তেলীয়া মোলাও নাই নহয় তাই ক'লে অকল ঠিকনা নাই দিমগৈ তাইক মই আজি চুলি ছিঙিম মোলাও নাই দেখিছ আহক আজি ঘৰলৈ দিম বাপে ঠিকে তাই মোৰ মান সন্মান চব সানি কৰি দিলে তাইক ইমান ক'লোঁ সিদিনা তাৰপৰা হেৰিৰ পৰা ল'ৰা এটা আহিলে তাইক বোলো তোক চাবলৈ আহিব তাই বোলে মই বিয়া নোসোমাওঁ নোলালে এইটো ল'ৰাটো আগত নোলালে এতিয়াহে তাই তেলীয়াক ভাল পায় মই ৰাস্তাত আজি গাঁৱলৈ তাত গৈছোঁ ওলাই ইজনীয়ে সুধিছে মোক সিজনীয়ে সুধিছে মই আৰু লাজতে কি ক'ম আৰু বাপেক এটা সেয়া নাই এই কেৰেলাত গৈ পেলাই কাম কৰি আছিলে দিনে ৰাতিয়ে গৈ পেলাই তাই কাৰণেহে কৰিছেগৈ এইবোৰ কালি মমায়েকটো আহিলে মই বোলো তই সেই মমাৰ ঘৰলৈকে যা গৈছোঁ যা দুদিনমান থাকগৈ সিহঁতিও লগ ধৰিলে নাই তাই নগ'ল তাই কেলৈ যাব আকৌ তাই ইয়াত তেলীয়াৰ লগত আকৌ লিলিমাই কৰি থাকিবলৈ তাইক মই মূৰ ভাঙিম আৰু চুলি ছিঙিম তাইক ক'লৈ গ'ল ঐ মোলা ক'লৈ গ'ল জানো খাই আমি তই যে এই তেলীয়া লগত তোৰ লিলিমাই হৈ আছে এই গোটেই গাঁৱৰ মানুহে যে হেৰি কৰি আছে কেলে মোক ৰ'বাচোন মা সদায় গাঁৱলৈ গৈ পিনি লোকৰ কথা শুনি মোক সদায় গালি পৰা কেলে শুনিম আকৌ লোকৰ কথা তোমাক গাঁৱৰ মানুহে খুৱাই আছে নেকি ইমান দিনে গাঁৱৰ মানুহে খুৱাই থকা নাই নহয় গাঁৱৰ মানুহে সঁচা কথাটোৱে কৈছে ভালটোৱে কৈছে বেয়াটো নকৰে নহয় সদায় গালি পাৰিব ঘৰৰ পৰা ওলাই গ'লে আকৌ লোকৰ কথা শুনি মোক গালি পৰা ঠাণ্ডা অকণ গালি পৰা ঠাণ্ডা তোক যে সেই বতাহীহঁতে সিদিনাখন যে ল'ৰাটো চাই দিছিলে এই তই যে তালৈ নাযাওঁ বুলি ক'লি কেলে ইমান ধুনীয়া মাষ্টৰ কৰে ল'ৰাটো তই যে নোলাও বুলি কৈ নোলালি কেলে তই তেলীয়াৰ কাৰণে তেলীয়াৰ লগত লিলিমাই কৰি থাকিবৰ কাৰণে তই নোলালো মোৰ ভাল নালাগে তাক ভাল নালাগে তোক কাক ভাল লাগে মোৰ ভাল নালাগে তেলীয়া বাপেক ভাল লাগে তেলীয়ালৈ গৈ পেলাই তই কি খাবিগৈ তাই কি খুৱাব তাৰ কি আছে কি তাৰ চাকৰি কৰিলে নহ'ব মোৰ মনটো মিলিব লাগিব তাৰ লগত মোৰ মন নিমিলে সেইকাৰণে মই ভাল নাপাওঁ মনটো মিলিলে দুইটাই খাব পাৰিম ধন টকা পইচা তহঁতৰ নহ'লেও হ'ব আজি যুগত ধন টকা পইচা মেইন
তোমালোকে সৰুৰ পৰাই মোক যি কৰিব কৰি আহিছে মই তাকে কৈছো যি কৰিব নালাগে বুলি কৈছা তাক নাই কৰা তাৰপিছতে তোমালোকে মোৰ মনটো কিয় বুজি নোপোৱা মই যাক ভাল নাপাওঁ মই ভাল নাপাওঁ তাক আৰু মোৰ মনৰ পচন্দৰ কথা আছে মোৰ মনটো মিলিব লাগিব তোমালোকে বুজি নোপোৱা কিয় তোৰ মন নিমিলে কাৰ লগত মই তেলিয়াক ভাল পাওঁ মই তেলিয়া ভাই কাৰো লগত মই বিয়াত বহিব আৰু নোৱাৰো তেলিয়ালে যাবি তই ঘৰৰ পৰা একেবাৰে ওলাই যাবি আৰু ঘৰলৈ তেলিয়া জহনী মই কি যাদু কৰিলে ঠিকনা নাই ছোৱালীজনী হে তাই একেবাৰে তেলিয়ালেহে বিয়া সোমাই দিমগৈ বাপেকে তাকো আজি মই দিমগৈ নহয় জালুকি চিনি পোৱা নাই সি বাপেকে জালুকি খাই আৰু এই হাতুৰিত আছে লৈছো মই আকৌ মহ কিছুমান আনিবলৈ আছে গম পাওঁ নে নাপাওঁ যাবি নে কি মোৰ লগত এতিয়া মহ আনিবলৈ চুচুৱাই লৈ আহিম নহয় সি জালুকি বুঢ়ী মাক চিনি পোৱা নাই সি মোৰ ছোৱালীক হেৰি কৰিবলৈ আহিছে আমি এফালে আছো মই তোৰ লগত দৰকাৰ এটা আছে সেইকাৰণে আহিছো কওকচোন এই তোৰ লগত তোৰ আমাৰ ছোৱালীয়ে কি কথা আছে কি কথা বতৰা চলি আছে আপুনি এইবোৰ কি কথা কৈছে কি কথা কৈছে নহয় মানে আপোনাৰ ছোৱালী আৰু মোৰ কথাবোৰ চুবুৰী গাঁৱৰ মানুহ জানে তেলিয়া তোক মই আজি ভালকে কথাটো ক'বলৈ আহিছো তই মোৰ ছোৱালী মই বেলেগ এটা ল'ৰা চাই পেলাই বিয়া দিব খুজিছো তাইৰ মাজৰ পৰা সোনকালে ওলাই মানে আপুনি এইবোৰ কি ক'ব ওলাইছে চবেই গম পাই যে তাইক মই ভাল পাওঁ বুলি আপুনি এতিয়া এইবোৰ ভাল কথা হোৱা নাই কিন্তু সেইটো ভাল কথা বেয়া কথাৰ লগত মোৰ কথা নাই আৰু তাই যে অনবৰত তাই কি যাদু কৰিলি অনবৰতে খাওঁতে শুওঁতে অলপ যে তোৰ কথাকে ভাবি থাকে তাই তোৰ কথাহে কৈ সেইবোৰ যাদু কৰাৰ কথা নহয় সেইবোৰ যাদু কৰাৰ কথা নহয় তাই মোক ভাল পায় ময়ো তাইক ভাল পাওঁ সেইটো আমাৰ ভাল পোৱা মনৰ পৰা হৈছে কি যাদু কৰাৰ কথা ক'ব লাগিছে আপুনি ভাল পোৱা মনৰ পৰা হৈছে আৰু ভালে ভালে কৈছো তই মোৰ ছোৱালী মনৰ পৰা সোনকালে আঁতৰ মই তাইক বেলেগ ল'ৰা চাই বিয়া দিম আৰু নহ'লে আইনৰ ব্যৱস্থা ল'ম আপুনি মোক কি কথা কৈছে কৈছে এজনীনো কিনো কথা কৈছে ভাল পোৱা কথা গমেই নাপাই বুঢ়ীলতি মই বোকাত এজনী গতি থওঁ কাম কৰ কি মই যাম দৰকাৰ পৰিলে তোৰ লগত হেল্ল' মা নাই ঘৰত গম পাওঁ নে এইকেইদিন ঘৰত কিমান হুলস্থুল এই মা বাহিৰলৈ ওলাই যাবই নাই কোনেনো লগাই পঠিয়াই নাজানো মুঠতে ঘৰত অশান্তি কৰিছে আৰু মোক কথা শুনাই আছে তোকো কিবা কৈছিলে নি কৈছে কি কৈছে বহুত কৈছে কি কৰ সোনকালে দেই মই একো ভাবি পোৱা নাই ইফালে মায়ে বোলে বেলেগ ল'ৰালে চাই আছে বেলেগ ল'ৰা মোক চাবলৈ আহিব বিয়া দি দিব তোৰফালে চেলমনি বদতিয়া যদি সোনকালে কিবা কৰ নহ'লে মই বেলেগৰ হ'লো বুলি ভাবি থবি তই কি আজি আহিবি মোৰ ভয়হে লাগিছে পাই কিমান টাইমত আহিবি কিন্তু গোটেই গাঁৱৰ মানুহ চব আছে চবেই দেখিব ন কি হ'ব কি হ'ল মোৰ ভয়হে লাগিছে পাই মায়ে গম পাব হ'লে দুটাকে খাব মই মানুহজনী গৈছো তাৰ ঘৰলৈ কথা ক'বলৈ সি মোক গ বুলি কোৱা নাই এতিয়া কেনেকুৱা ব্যৱহাৰ কৰিছো বোলে ডাঙৰ মানুহজনী গৈছে সি ব্যৱহাৰ পাতিও নজনা হ'ল তালৈ মই ছোৱালী দিম নিবি ছোৱালী মোৰ কেনেকৈ নিয় চাম তোৰ কি হ'ল কদুবা হৈছে এই বুলি কদুৱেও সেই জালুকিৰ লগত হেৰি কৰিবলৈ আহিলে বাৰু ৰাতি হ'লে ফুৰিব পাৰিম দিনত নোৱাৰি ছোৱালী মোলা তই ভিতৰতে সোমাই থাক ওলাই নাহিবি আকৌ কদুৱে নহ'লে বখলা কৰিব খালে বাপেকে একদম বিষত থাকিব নোৱাৰা হবি কদু খোৱা বৰ বিষ আকৌ এইটো ৰাতি হ'লে মই ভাঙিম আজি তাক তই এতিয়া ক'লৈকো ওলাই নাযাবি ভিতৰতে সোমাই থাক একদম কথা ক'লে নুশুনে তইচোন ঘৰত যে এক ছেকেণ্ড ভিতৰত থাকিব নোৱাৰাটো কি হৈছেনো মানে মই বতাহী শুই থকাৰ পৰা শুনগৈ কেলে যাওঁ যা সোনকালে আৰু বেছি সময় নকৰিবি তৎক্ষণাত ঘৰলৈ আহি হ'ব গধূলি হোৱাৰ আগে আগে ঘৰ সোমাবি নহ'লে সেই তেলীয়া ভূত ওলাব অহা নাই যে তই ফোন কৰিলি নে নাই কৰিছিলো ধন্যবাদ কৰিলো আহি পাইছো পোৱাহি নাই আহিছে কি হ'ল প্ৰথমতে আহিছো মা চোতাল খাই আছিলে মই বতাহী শুই থকা বুলি কৈ আহিছো গম আছে নে যি কৰা সোনকালে কৰ নহ'লে মা আহি পাই যাবহি যাওঁতেতো তহঁতে মুখাগেদি যাবগৈ লাগিব
এইফালে গোটেইখন পানী কেনেকৈ যাম গম পালি নাই তইতো যাব নোৱাৰ জোক লাগিব সেইটো কাৰণে কি কৰিম তই মুখা আগেদি যাওঁ সেইটো কাৰণে তই ইয়াতে সোমাই দে একো নহয় দে সোমা আমি দুটা ধুই দিম নহয় সোমা সোমাই দে সোমাইছে নাই বোলা বোলা এই চুলিকেইটা ভাল কৰি লোৱা পাৰিছা ভাল বুদ্ধি উলিয়ালি দেই আইঅ এই 2024 চনৰ এই ছোৱালী পলাইনে নতুন পদ্ধতি হয় এইটো গম পাইছা নে আইঅ ধৰ ধৰ গাঁঠি দি দিওঁ নি বোলা উশাহ নাপাবা হয় ধৰ এনেকে ল ধৰ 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 নাপাৰি পাকত দেই পিঠি দিছে পিঠি অ ভণ্টি ভণ্টি অ ভণ্টি ঐ মাক কৈ আছে দেই অ মোলা তোৰ মাৰ আছে ভালকে এই বুঢ়ী বুঢ়ী তোক কৈছো তোক প্ৰথমতে জীয়েৰক ঘৰত চাই ল'ব যা ভিতৰত আছে নে নাই তাৰপিছতে অৱস্থাৰ পুতেক ইঞ্জিনিয়াৰ পুতেকলে বিয়া দিবি মোৰ ছোৱালী আকৌ ঘৰত নাথাকি ক'লৈ যাব তহঁতৰ নিচিনা ধতুৱা নহয় নহয় ঘূৰি ফুৰিবলৈ ৰাতিপুৱা মোৰ ছোৱালী ঘৰত আছে আকৌ ছাগলী একদম লৰাটো ভাগৰ লাগি গ'ল ঘাঁহ পানী নাই পাতলৈ দিছো চাহ লৈ আছো পাকি পেলাই তেলীয়া ভনীয়েককে দেখিছো নহয় বস্তা এটাত কিবা ভৰাই লৈ গৈছে মোক আকৌ বুঢ়ী বুঢ়ী বুলি হাঁহিছেহি তই শুনিছো না কি কৈছে বাপেৰে তেনেকে নাই নি ভিতৰত কথা চথাচোন উত্তৰ দিয়া নাই এইখননো কি কৰি আছে সেয়াহে কাগজ ফাগজ ত'ত তলাইছে এতিয়া চকুও নেদেখো নহয় ভালকে তেলিয়াডালে তেলিয়ালে তাই গুচি গ'ল মোলা মানে সি বস্তাত আমাৰ ছোৱালীজনীকে ভৰাই লৈ গ'ল যিটোকে তাইক কৰিবলৈ মনা কৰিলো তাই সেইটোকে কৰিলে তেলিয়ালে তাই পলাই গুচি গ'ল তেলিয়া আকৌ গুটি দেখিছ নাই সি বস্তাটোতে মোৰ ছোৱালীজনী ভৰাই লৈ গুচি গ'ল সেইকাৰণে সি মোক বুঢ়ী বুঢ়ী বুলি হাঁহি থৈ গৈছে ছোৱালীয়ে মোক বুজি নাপালে দুখ পাবলৈ হয় তোক মই কি কৰিম চিকিৎসা চাই ল'বি আকৌ তই জালুকি অলপ নহয় আকৌ গম পাবি তই